So base is also natural base. Azikal tu manu hai diu kore. Jolokia guri rong, haludi guri rong. Creativity hetu asile. So agote kiba kibi glass painting, painting kara. Mazode poetry lekhilo. Kintu jua bosor নিজের ঘর যেটা এইটু ঘর শিফট করলো লাহে লাহে এইবিল পেইন্টিং করা নিজে নিজে করলো তারপর মূল লটে গেলে কি মা তুমি আর মানুষ নজনাকে তোমার ঘর করলেন বাহিরের কারণেও করা তো যাওয়া বছর পর আরম্ভ করলো মানে মই সব ট্রাই করো ওয়েস্ট প্রডাক্টসর পা ইউজ করে লাইক যেনেকা কাঠবিল পড়ি থাকে মই তো রাস্তাত গিয়ে কাঠ বুটলো সেই কাঠবিলাকে ধুনিয়াকৈ কিয়র করি সেইবিলাকেদি মই আইনা বনাও মোৰ বেছটো নেচাৰেল সুনেদি বনাওঁ নিজে নিজে মোৰ নিজৰ কালাৰ নিজে নিজে বনাওঁ এনেই বাহিৰতো কিনিব পাৰি ৰেডিমেড চক পেইণ্ট বুলি আমেৰিকাত আমেৰিকাত বহুত এক্সপেঞ্চিভ সেইকাৰণে মই নিজে ঘৰতে বনাওঁ মই ষ্টেইনছবিলাক আই ট্ৰাই কাঠত কফি ষ্টেইন টি ষ্টেইন ভিনেগাৰটো আইৰণ দি পেলাই ৰাষ্ট ষ্টেইন সেইবিলাক ট্ৰাই কৰোঁ যিমান এজ মাছ এজ পচিবল নেচাৰেলি কৰিবলৈ কেতিয়াবা যেতিয়া ডাঙৰ বস্তু সলিড বস্তু বনাব লাগে তেতিয়াতো কাঠ কিনিবই লাগে মই বেছিভাগ পাইন ইউজ কৰোঁ কাৰণ পাইনৰ গ্ৰেইনছটো ইমান ধুনীয়া ৰিইউজ ৰিচাইকল মোৰ গাৰ্ডেনো তেনেকুৱা মোৰ জোতাত মই গছ গজালোঁ চুট পুৰণা চুটকেছত গছ গজালোঁ চ' এইটো ইজ কল্ড এ হুইল বেৰো আগৰ দিনৰ ডাঙৰ ডাঙৰ বাগানবিলাকত তাহাঁতি এইটো লৈ লৈ শুকান পাত চাত গোটায় কিন্তু আজিকালি কি হৈছে এইটোত মাটি চাটি দি পেলাই গছ গজাব পাৰি চ' ইটছ বিকাম মানে এক্সেচৰি অফ এ গাৰ্ডেন চ' ইয়াৰ ওপৰত মই হেৰি কৰিছোঁ দেখো পাইছোঁ বেচিকেলি আমাৰ যে খোৱা নেপকিন এই নেপকিনটো ইয়াত গ্লু কৰিছোঁ আৰু তাৰপিছত গছ বনাইছোঁ After finished off with the army and settled out here and I'm retired, so तब मैंने इनको देखा था कि उनका इच्छा था बहुत पहले से पर अभी हमको टाइम मिला है और इसके लिए जगह भी हमको भी मिलाया है क्योंकि पहले घर सब छोटा छोटा अभी बड़ा घर है कंसेप्चुअल इज डन बाय हर शी इज द आर्टिस्ट आई जस्ट हेल्प हर आउट अ लिटिल बिट हियर एंड देयर थोड़ा सा कारपेंट्री में और थोड़ा सा सामान बनाने में पर इसका पूरा काम जो है शी इज बेसिकली द आर्टिस्ट और हमारा बेटा जो है ही डज ऑल द ऑनलाइन वर्क व्हिच इज वेरी इंपॉर्टेंट মার্কেটিং যেনেকৈ তো মই নাজানিছিলোঁ ফাৰ্ষ্ট মোৰ বস্তুবিলাকৰ জনাজাত হ'ল এক্সিবিশ্যন আছিল কাপোৰৰ মোৰ বন্ধুবিলাকৰ তেতিয়া মোৰ এটা কোণাত মানে মোৰ এনেই বস্তুবিলাক ডিছপ্লে কৰিছিলোঁ তেতিয়াৰ পৰা মানুহ ইয়াৰ গুৱাহাটী মানুহে জনাজাত হ'ল তাৰপিছত হোৱাটছএপ মোৰ ব্ৰডকাষ্ট লিষ্ট আছে সেইবিলাকেদি ৱৰ্ড অফ মাউথ মানুহে গৈ গম পায় ইউটিউব ইউটিউব গৈ গম পালে তাৰপিছত ইনষ্টাগ্ৰামৰ থ্ৰুৱে মোৰ চেল হয় ৱেবছাইটৰ থ্ৰুৱে চেল হয় এমেজনত ভাবিছোঁ কিন্তু মোৰ এইটো পেশ্যন চ' মোৰ হোলচেলত মোৰ বনাব ইচ্ছা নাই মোৰ শ্বপ এটচিটো আছে এটচি ইজ আ ইণ্টাৰনেশ্যনেল আমেৰিকান কোম্পানী চব হেণ্ডমেড বস্তু তাতো মোৰ আছে এটচিত এতিয়া লাহে লাহে মই অলপ কনক্ৰিটৰ ফালে আহিছোঁ কনক্ৰিটেৰে এইটো সজাবও পাৰি টেবুলত ফুল থ'ব পাৰি এইটো নহ'লে ফাউণ্টেইন বনাব পাৰি নহ'লে চৰাইৰ কাৰণে পানী খাবলৈ কাৰণে আজি গৰম দিনত চৰাই পানী খাবলৈ কাৰণে বাগানৰ কোনোবা এটা কোনাত ফুৰিলে পানী খাব পাৰে মানুহে বহুতে পানী দি পেলাই গছো লগায় বাট বটলছত পেইণ্ট কৰি তাত যদি ফেৰী লাইটছ টি লাইটছ ফেৰী লাইটছ লগাই দিয়ে বৰ ধুনীয়া লাগে ৰাতি বৰ ধুনীয়া লাগে এইটো বস্তু ফলৰ যোনবিলাক ক্ৰেট সেইখনে দিব ট্ৰাই কৰিছোঁ চিমেণ্ট এণ্ড উড So this is wood, it is wood, yes, cement. Plant. So we have bhanga singa kaath pala, palwa kaath pala, kiti banaisu. Belag belag medium try kori so a heri. Demor all of besides so resin art arm ho kori bile. Resin epoxy di. But kaath thaki bo mulo. Epoxy lagat resin. Mure neka planters banaisu, neka concrete lagat kaath ho asa lagate. So kaath is my passion. जब हमने शुरू किया तो आई थिंक हाँ मिरर्स तब धीरे धीरे बढ़ता गया इंस्टाग्राम थैंक्स टू इंस्टाग्राम एंड अदर ऑनलाइन प्लेटफॉर्म्स एंड नाउ उनका भी शी हैज गॉट हर ओन रेपुटेशन एंड वी हैव आवर क्लाइंट्स मेरे भी दोस्त सभी भी इनका फैन बन गए हैं